নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আকৌ চাকৰিৰ পোষ্ট ওলাই গৈছে, EPFO ৰিক্ৰুইটমেণ্ট 2023। ইয়াতে পোষ্ট ওলাইছে আপোনাৰ 2859টা ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট এণ্ড ষ্টেনোগ্ৰাফাৰ ভেকেঞ্চি, মানে হৈছে সামাজিক সুৰক্ষা সহায়ক আৰু ষ্টেনোগ্ৰাফাৰ পদ। এই পদটোৰ বাবে কেনেকৈ আবেদন কৰিব, কি কি যোগ্যতা লাগিব, ক'ত কৰিব লাগিব, ইয়াৰ বাবে এপ্লিকেশ্যন ফিজ কিমান, কেনেকৈ কৰিব, সম্পূৰ্ণ ডিটেইলছ এই ভিডিঅ'টোত জনাম। ফাৰ্ষ্ট ইণ্ডিয়া ফাৰ্ষ্ট জব, ইয়াতে চাৰ্চ কৰিলে এতিয়া ওলাই গৈছে প্ৰথম ৱেবছাইটটোৱে হৈছে indiafirstjobalert.com। ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত অলপ ৰ'ব, নেটটো শ্ল' আছে। এইটো ওলাই গৈছে, ইয়াতে দেখা পাইছে EPFO ৰিক্ৰুইটমেণ্ট 2023 নটিফিকেশ্যন ফৰ 2859টা ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট এণ্ড ষ্টেনোগ্ৰাফাৰ ভেকেঞ্চি। ঠিক আছে, ইয়াতে ক্লিক কৰিব, ক্লোজ কৰিব। EPFO ৰিক্ৰুইটমেণ্ট ইয়াতে পঢ়িব পাৰিব, EPFO ৰিক্ৰুইটমেণ্ট 2023 এমপ্লয়িজ ফান অৰ্গেনাইজেশ্যন EPFO হেজ ৰিলিজ দ্য লেটেষ্ট নটিফিকেশ্যন ফৰ দ্য ৰিক্ৰুইটমেণ্ট 285 টান ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট এণ্ড ষ্টেনোগ্ৰাফাৰ ভেকেঞ্চি। এলিজিবল কেণ্ডিডেট কেন এপ্লাই অনলাইন ফৰ EPFO। EPF মানে হৈছে EPFO মানে হৈছে এমপ্লয়িজ প্ৰভাইডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যন। ঠিক আছে, eligible candidate can apply online for the EPFO vacancy 2023-24। ইয়াতে আপোনালোকৰ লাষ্ট ষ্টাৰ্টিং ডেট হৈছে, ষ্টাৰ্টিং ডেট কেতিয়া আছে, ষ্টাৰ্টিং ডেট মাৰ্চৰ 27 তাৰিখে ষ্টাৰ্টিং ডেট। আজি হৈছে আপোনাৰ 25 তাৰিখ, কালিলৈ পৰহিলৈ, পৰহিলৈ পৰা এইটো অনলাইনটো কৰিব পাৰিব। ইয়াতে আপোনালোকক দেখাম লাষ্ট ডেট কেতিয়া আছে। লাষ্ট ডেট আছে 26/4/2023, মানে এপ্ৰিলৰ 26 তাৰিখলৈকে লাষ্ট ডেট আছে। আৰু ষ্টাৰ্টিং ডেট হৈছে 27/3/2023। ইয়াতে পোষ্ট ভেকেঞ্চি আছে 2859টা পোষ্ট। নেম অফ পোষ্ট আছে ছ'চিয়েল ছিকিউৰিটি আছে, এচিষ্টেণ্ট এণ্ড ষ্টেনোগ্ৰাফাৰ আছে, এপ্লিকেশ্যন মোডটো হৈছে অনলাইন, জব লোকেশ্যনটো হৈছে ইণ্ডিয়া। তললৈ যাব, ইয়াতে আপোনালোকে দেখা পাইছে ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট পোষ্ট আছে 2674টা পোষ্ট, ষ্টেনোগ্ৰাফাৰ আছে 185 আছে, টোটেল আছে 2859। ঠিক আছে, তললৈ যাব, ইয়াতে ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট SSA, ইয়াতে ST SC OBC EWS UR কিমান পোষ্ট আছে মানে চাব পাৰে, আসামত কিমান আছে, অন্ধ্ৰপ্ৰদেশত বিহাৰত কিমান আছে, ইয়াতে চাই ল'ব আপোনালোকে পোষ্টখিনি। তললৈ স্ক্ৰল কৰিব, ইয়াতে বয়স হৈছে ইলিজিবল ক্ৰাইটেৰিয়া EPFO ৰিক্ৰুইটমেণ্ট, বয়স হৈছে এজ লিমিট 18 বছৰ বয়সৰ পৰা 27 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব। 5 বছৰ STSC কেণ্ডিডেটছৰ বাবে 5 বছৰ এজ ৰিলেশ্যন আছে, 3 বছৰ OBC কাৰণে আছে, MOBC কাৰণে আছে, 10 বছৰ PWD কেণ্ডিডেটছৰ কাৰণে আছে। ইয়াতে এপ্লিকেশ্যন ফিজটো জেনেৰেলখিনিয়ে দিব লাগিব 700 টকা, EWS কেণ্ডিডেটৰ কাৰণে দিব লাগিব 700 টকা, OBC কেণ্ডিডেটছে দিব লাগিব 700 টকা, ST আৰু SC কেণ্ডিডেটছৰ বাবে নীল, আৰু পে'মেণ্ট আৰু মহিলা কেণ্ডিডেটৰ কাৰণে ফ্ৰী দেই। ঠিক আছে, যোনখিনি মহিলা হয় তেওঁলোকৰ ফ্ৰী হয়, ফ্ৰী যেনেকৈ যি কেটেগৰীৰ পৰা বিলিং নকৰে কিয় তেওঁলোকৰ ফ্ৰী হ'ব। আৰু ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান অৰ্হতা লাগিব, অৰ্হতা ছ'চিয়েল ছিকিউৰিটি এচিষ্টেণ্ট SSA এইটো পোষ্টৰ বাবে বেচলৰ ডিগ্ৰী ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি, বেচলৰ ডিগ্ৰী লাগিবই, মুঠতে এটা ডিগ্ৰী লাগিবই, গ্ৰেজুৱেশ্যন কৰিব লাগিবই। তাৰপিছত দ্বিতীয়তে হৈছে এ টাইপিং টেষ্ট 35 WPM ইন ইংলিছ অৰ 30 WPM ইন হিন্দী, কম্পিউটাৰত আপোনাৰ হিন্দী টাইপিং আৰু ইংলিছ টাইপিং মানে 35 হ'ব লাগিব, মানে টাইপিংটো থাকিব লাগিব। ইয়াৰে ষ্টেনোগ্ৰাফাৰ পোষ্টটোৰ কাৰণে আপোনালোকে 12 পাছ কৰিলে হ'ব, হায়াৰ ছেকেণ্ডেৰী পাছ কৰিলেই ষ্টেনোগ্ৰাফাৰ পোষ্টটোত এপ্লাই কৰিব পাৰিব। আৰু ইয়াতে কি কম্পিউটাৰ বেছডে আছে, সেইখিনি টাইপিং আছে।
সিলেকশন প্রসেস কেনেকৈ ধরনের সিলেক্ট করব? প্রথমতে আছে পেজ ওয়ান কম্পিউটার বেস টেস্ট হব, কম্পিউটার স্কিল টেস্ট হব, ডকুমেন্ট ভেরিফিকেশন হব, মেডিকেল এক্সামিনেশন হব। তারপর ইয়াতে কুয়েশন আহিব, এখানে পড়ব পারে আপনাদের চাই লব। টেস্ট নেম জেনারেল এটিটিউড কিবা এম সি কিবা আহিব, এইখানে চাব পারে আপনাদের কম্পিউটার স্কিলখানি এক্সাম, এখানে আপনাদের চাই লব। এতালে স্টার্টিং ডেটটো অহা নাই, স্টার্টিং ডেটটো আহিব 27/3/2023 তারিখে, লাস্ট ডেট আছে 26/4/2023। যদি স্টার্টিং ডেট আহে, আপনার যদি কমেন্ট আহে কেনেকৈ অনলাইন করব লাগে এটা ভিডিও বনাবলে কব, তেতিয়া মই ভিডিওটো বনাই দিম। সেইভাবে চ্যানেলটো আপনাদের আগতীয়াকৈ সাবস্ক্রাইব করে থব যদি ভিডিওটো ভাল লাগে, আর এনেকা জবর নোটিফিকেশনের চ্যানেলটো সাবস্ক্রাইব করে আগলৈকে থৈ দিব। থ্যাংকস ফর ওয়াচিং।